কারণ অধ্যক্ষ মহোদয় যে আজি আমার এই দিব্যাঙ্গ পেনশন ইয়ার অধীনত প্রায় 1,60,000 দিব্যাঙ্গ লোকে পেনশন পাই আছে কিন্তু আর এই পেনশনখিনি পোৱাৰ পিছতো বহুতো লোকে আমাক তেওঁলোকে আপত্তি কৰিছিল যে কমপ্লেইন কৰিছিল যে বহুতো লোকে এই পেনশন পোৱা নাই এতিয়া আমি প্রথমতে অধ্যক্ষ মহোদয় এই গোটেই যিখিনি মানুহে পেনশনটো পাই আছে সেইখিনি তেওঁলোকে আমি আসলে এটা ভেরিফিকেশন করে আসো কারণ অধ্যক্ষ মহোদয় কারণ বহু ধরনের কিছু বহুত অভিযোগ আহে এটা সময় এনেকা কিছু অভিযোগ আহে যে পাবলগিয়া মানুষে পোৱা নাই বা নোপা পাবলগীয় মানুষে পাইছে এনেকা ধরনের অভিযোগবিল পোৱাৰ পিছত আমি বাতরি কাকত এতিয়ালৈকে চারিবারকে আমি মানে জাননি দিছো যে যাক মানে মানুষে এতিয়ালৈকে দিব্যাঙ্গ পেনশন পাই আছে সেই পেনশনের অধীনত পোৱা সকলে তেওঁলোকৰ মানে নাম্বার টেলিফোন নাম্বার দিব লাগে বা তেওঁলোকৰ যদি নিজৰ টেলিফোন নাই কোনোবা নিকটাত্মীয় তেওঁলোকৰ টেলিফোন দিব লাগে আমি গোটেইখিনি তেওঁলোকে ডাটাবেছ এটা কৰিব বিচাৰিছোঁ যাতে এই 1,60,000 লোকে তেওঁলোকে যাতে পেনশনটো সঠিকভাৱে পাই থাকে আৰু এতিয়া আপোনালোকে জানি ভাল পাব যে এতিয়া আমি তাত চিলিং ফ্ৰিও কৰিছোঁ প্ৰত্যেক মাহৰ 10 তাৰিখে এই দিব্যাংগ পেনশনটো মানে তেওঁলোকে পায় আৰু এতিয়ালৈকে এই 1,60,000 যিসকলে পেনশন অন্তৰ্ভুক্ত হৈছে তেওঁলোকৰ কাৰণে আমাৰ পায় মাহেকত 16,00,000 টকাৰ 16 কোটি টকাৰ আমাৰ প্ৰয়োজন হয় এতিয়া অধ্যক্ষ মই আৰু এটা কথালৈ আহিছোঁ যে কাৰ্ডৰ কথা কৈছে অধ্যক্ষ এই ডিজেবল যিসকল লোক আছে তেওঁলোকে যিসকল তেওঁলোকৰ বহুতৰে কাৰ্ড আছে আৰু বহুতৰে কাৰ্ড নাই এতিয়া শেহতীয়াভাৱে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই UDID বুলি পেলাই এটা তেওঁলোকে কাৰ্ড মানে অনলাইন চিষ্টেম কৰিছে মই মাননীয় সকলো সদস্য জ্ঞাতাৰ্থে আচলতে এই কথাখিনি ক'ব বিচাৰিছোঁ যে এই UDID কাৰ্ডটোত এটা আমাৰ ইয়াত এটা মানে এড্ৰেছ আছে মেইল এড্ৰেছ এইটো হৈছে www.sabalambankard.gov.in এইটোত মানে যিসকল ডিজেবল ব্যক্তি তেওঁলোকে অনলাইন এপ্লিকেশ্যন কৰিব লাগে কাৰ্ডৰ কাৰণে আৰু ইতিমধ্যে আমাৰ হাতত 1,28,661 এপ্লিকেশ্যন এনেকুৱা ধৰণৰ তেওঁলোকে এপ্লাই কৰিছিল আৰু যোৱা দুটা মাহত আমি 58,983 এই লোকসকলক আমি চাৰ্টিফিকেট ইছ্যু কৰিছোঁ আৰু ইয়াত কিছু সংখ্যক লোকৰ ৰিজেকশ্যনো হৈছিলে প্ৰায় 26,000 লোকৰ ইয়াৰ ৰিজেকশ্যন হৈছিলে এইকাৰণে যে বহুতে আছে তেওঁলোকে যিবিলাক ডকুমেণ্টছবিলাক দিব লাগে সেইবিলাক তেওঁলোকে শুদ্ধভাৱে দিয়া নাছিল সেইকাৰণে তেওঁলোকৰ এইখিনি ৰিজেক্ট হৈছে আৰু ইয়াত চাৰিটা ডকুমেণ্ট ষ্টেপ আছে ষ্টেপ ওৱানত তেওঁলোকে এপ্লিকেশ্যন দিব লাগে তেওঁলোকে নিজে পাৰ্চনেলিটি এপ্লিকেশ্যন দিব লাগে ষ্টেপ টুত ডিজেবিলিটিৰ গোটেই ডিটেইলছ দিব লাগে আৰু ষ্টেপ থ্ৰীত তেওঁলোকে এমপ্লয়মেণ্ট ডিটেইল দিব লাগে কিবা যদি আছে এমপ্লয়মেণ্ট আছে অপশ্যনেল গোটেইখিনি দিব লাগে ষ্টেপ ফ'ৰত তেওঁলোকে আইডেণ্টিটি ডিটেইল দিব লাগে আই কাৰ্ড কি ধৰণৰ আছে এই চাৰিটা দিব লাগে এইখিনি ছাবমিট কৰাৰ পিছত তেওঁলোকৰ এড্ৰেছ আৰু ডিষ্ট্ৰিক্ট তেওঁলোকে গোটেইখিনি দিয়াৰ পিছত যদি তেওঁলোকে ইতিমধ্যে আই কাৰ্ড তেওঁলোকে ইছ্যু হৈছে লগে তেওঁলোকে আই কাৰ্ডটো পাই যায় অট'মেটিকেলি আৰু যদি তেওঁলোকৰ বিভিন্ন ক্ষেত্ৰত কিবা আসোৱাগ আছে তেতিয়াহ'লে জইণ্ট ডাইৰেক্টৰ হেল্থে ইয়াক ভেৰিফিকেশ্যন কৰে আৰু ভেৰিফিকেশ্যন কৰাৰ পিছত তেওঁলোকে আকৌ মেডিকেল বৰ্ডত তেওঁলোকৰ নামবিলাক স্কুটিনি কৰে কৰাৰ পিছত আকৌ কাৰ্ডটো পায় এইটো এটা প্ৰচেছ এই প্ৰচেছটো কৰিলে অধ্যক্ষ মহোদয় যিসকল লোকে এতিয়াও ডিজেবল কাৰ্ড পোৱা নাই ডিজেবিলিটি কাৰ্ড পোৱা নাই অনলাইন এই UDID কাৰ্ডত যদি তেওঁলোকে আজিৰ পৰাও যদি এপ্লিকেশ্যন দিয়ে আমি ভাবোঁ এই লোকসকলক আমি ভৱিষ্যতে আমি বিচাৰিছোঁ যে প্ৰত্যেকজন দিব্যাংগ ব্যক্তিৰে ডিজেবিলিটি কাৰ্ড থাকিব লাগে।